নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো CBO মোবাইল এপ্লিকেশ্যন লোকছ সম্পৰ্কত। লোকছ কি আৰু এই লোকছ যেটো মোবাইল এপ্লিকেশ্যনৰ জৰিয়তে কোনে কাম কৰে বা ভাৰত চৰকাৰে এই লোকছ মোবাইল এপ্লিকেশ্যনটো কিয় আৰম্ভ কৰিছে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। লোকছ হ'ল এটা CBO অৰ্থাৎ কমিউনিটি বেছড অৰ্গেনাইজেশ্যন মোবাইল এপ্লিকেশ্যন। এই এপ্লিকেশ্যনটো আৰম্ভ কৰিছে ভাৰত চৰকাৰে আৰু ভাৰত চৰকাৰে এই এপ্লিকেশ্যনটো আৰম্ভ কৰিছে NRLMৰ জৰিয়তে অৰ্থাৎ নেশ্যনেল ৰুৰেল লিভলিহুড মিছনৰ আণ্ডাৰত। লোকছ মোবাইল এপ্লিকেশ্যনটো ডেভেলপ কৰিছে CDFI অৰ্থাৎ চেণ্ট্ৰেল ডিজিটেল ফাইনেন্সিয়েল ইনক্লুজনে। এতিয়া NRLMৰ সমগ্ৰ প্ৰক্ৰিয়াটোক ডিজিটেলাইজেশ্যন কৰাৰ উদ্দেশ্য আগত ৰাখি এই যেটো এপ্লিকেশ্যনটো আৰম্ভ কৰা হৈছে। এতিয়া CDFI এই এপ্লিকেশ্যনটো ডেভেলপ কৰাৰ মূল উদ্দেশ্যসমূহ আপোনালোকে চাই লওক। প্ৰথম কথাই হ'ল মেনেজ SHG এণ্ড দেয়াৰ মেম্বাৰ্ছ উইথ এডিকুৱেট চেকছ অৰ্থাৎ যিবিলাক SHG আছে সেই SHG বিলাক আৰু লগতে সেই SHG যিসকল সদস্য সেই সদস্যসকলৰ যিখিনি তথ্য আছে সেই তথ্যসমূহৰ সম্পূৰ্ণ চেকিং কৰাৰ ব্যৱস্থা কৰা হৈছে এই এপৰ জৰিয়তে। নেক্সট আহিলে মেনেজ ফেডাৰেশ্যনছ VOs এণ্ড CLFs অৰ্থাৎ VOs মানে হ'ল ভিলেজ অৰ্গেনাইজেশ্যন মানে গ্ৰাম্য সংগঠন আৰু CLF মানে হ'ল ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন মণ্ডল সংগঠন। এই গ্ৰাম্য সংগঠন আৰু মণ্ডল সংগঠনসমূহৰ যিসমূহ তথ্য মানে ডাটা সেই সকলো ডাটা সেটিং কৰাৰ মেনেজ কৰাৰ ব্যৱস্থা কোনে কৰিব এই ডিজিটেল সিস্টেমটোৱে কৰিব। নেক্সট আহিলে মেনেজ মিটিংছ এণ্ড ডে টু ডে ট্ৰানজেকশ্যনছ অফ SHG এণ্ড ফেডাৰেশ্যন। এতিয়া SHG আৰু ফেডাৰেশ্যনবিলাকৰ যিবিলাক মিটিং হয় সেই মিটিংবিলাকৰ সম্পূৰ্ণ তথ্য বা সেই মিটিংবিলাকত কি হৈছে ট্ৰানজেকশ্যন কিমান হৈছে লেনদেন কিমান হৈছে সেই সকলো তথ্য ক'ত ৰাখিব লাগিব এই মোবাইল এপ্লিকেশ্যনটোত ৰাখিব লাগিব। নেক্সট আহিলে এলাউ SHGs এণ্ড ফেডাৰেশ্যন টু মেনেজ দেয়াৰ অ'ন প্ৰফাইলছ এণ্ড ট্ৰানজেকশ্যন। এই এপত SHG আৰু ফেডাৰেশ্যনবিলাকৰ যি প্ৰফাইল আৰু ট্ৰানজেকশ্যন সকলো এলাউ কৰি ৰাখিব লাগিব। নেক্সট হ'ল লোকছ উইল এক্ট এজ ছিংগুল চ'ৰ্চ অফ আপ টু ডেট এণ্ড ভেলিডেটেড ডাটা ফৰ NRLM SRLM। NRLM SRLM যিমানখিনি আপ টু ডেট তথ্য বা ভেলিডেটেড ডাটা বিচাৰে সকলোখিনি পোৱাৰ একমাত্ৰ উৎস হ'ব লোকছ। যিহেতু লোকছত SHG মেম্বাৰ আৰু ফেডাৰেশ্যন সকলোৰে প্ৰফাইল থাকিব। তাৰ লগত ভিউ এণ্ড এপ্ৰুভ প্ৰফাইল চেঞ্জেছ যদি প্ৰফাইল চেঞ্জ কৰাৰ কথা থাকে তেতিয়াহ'লে সেইখিনি তথ্য থাকিব। ভিউ ৰিপৰ্টছ এণ্ড ট্ৰানজেকশ্যন ৰিপৰ্ট থাকিব ট্ৰানজেকশ্যনৰ ভিউ থাকিব। গতিকে সকলো আপ টু ডেট ডাটা কি হৈছে এই লোকছ মোবাইল এপ্লিকেশ্যনটোৰ পৰা ল'ব পাৰিব SRLM বা NRLM। নেক্সট চাওক চেনেলছ টু শ্বেয়াৰ ডাটা উইথ আদাৰ ডিপাৰ্টমেণ্টছ ফাইনেন্সিয়েল ইনক্লুজনছ এণ্ড ছাৰ্ভিচ প্ৰভাইডাৰ্ছ। এতিয়া এই লোকছ যিটো এপ্লিকেশ্যন এই এপ্লিকেশ্যনটো এটা চেনেল হৈ উঠিব শ্বেয়াৰ কৰাৰ মানে তথ্য শ্বেয়াৰ কৰাৰ এটা চেনেল হ'ব। NRLMৰ লগত জড়িত যিমানবিলাক মহিলা আছে সেই মহিলাসকলৰ বা SHGবিলাকৰ বিষয়ে তথ্য শ্বেয়াৰ কৰা এটা চেনেল হৈ উঠিব এই এপ্লিকেশ্যনটো। যিহেতু এই এপ্লিকেশ্যনটোৰ দ্বাৰা শ্বেয়াৰ কৰা তথ্যই বিভিন্ন ধৰণৰ ফাইনেন্সিয়েল হেল্প দিব SHGবিলাকক। এনচিয়ৰ কভাৰেজ অফ মেম্বাৰ হাউচহোল্ডছ আণ্ডাৰ ইলিজিবল স্কিমছ। এতিয়া যিকোনো ধৰণৰ এটা স্কিমৰ বাবে কোনটো পৰিয়াল উপযুক্ত সেই কথাটোৰ ক্ষেত্ৰত নিশ্চিতি প্ৰদান কৰিব এই মোবাইল এপ্লিকেশ্যনটোৱে। নেক্সট আহিলে প্ৰভাইড এছিষ্ট টু এফৰ্ডেবল ক্ৰেডিট ইঞ্চুৰেঞ্চ এণ্ড পে'মেণ্ট ছাৰ্ভিচেছ অৰ্থাৎ এই লোকছ এপটোত যিখিনি তথ্য থাকিব সেই তথ্যখিনিৰ পৰা এই কথাটো যিহেতু গম পোৱা হ'ব যে কোনটো SHG কিমান ক্ৰেডিটৰ প্ৰয়োজন বা তেওঁলোকে কিমান ক্ৰেডিট গ্ৰহণ কৰিব পৰাকৈ যোগ্য তাৰ লগতে কোনবোৰ দ্ৰব্য ইঞ্চুৰেঞ্চ কৰিব লাগিব তাৰ লগতে কাক পে'মেণ্ট ছাৰ্ভিচৰ সুবিধা দিব লাগিব সেই সকলো তথ্য সন্নিৱিষ্ট হৈ থাকিব এই মোবাইল এপ্লিকেশ্যনটোত। এক প্ৰকাৰে আপোনালোকে ক'ব পাৰে এই লোকছ মোবাইল এপ্লিকেশ্যনটো হ'ল NRLMৰ জন্মকুণ্ডলী যি জন্মকুণ্ডলী পাঠ কৰি পেলাই ভাৰত চৰকাৰে NRLMক আৰু আগবঢ়াই নিয়াৰ ক্ষেত্ৰত বিজ্ঞানসন্মতভাৱে নীতি নিৰ্ধাৰণ কৰাত সুবিধা হ'ব। এই লোকছ মোবাইল এপ্লিকেশ্যনটোৰ কাম ইতিমধ্যে ভাৰতৰ বিভিন্ন ৰাজ্যত আৰম্ভ হৈছে। আমাৰ অসমত এই লোকছ এপ্লিকেশ্যনৰ জৰিয়তে আপোনালোকে কাম কৰিছে নেকি? যদি কৰিছে
কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি কৰা নাই তেতিয়াহ'লেও আপোনালোক সাজু হওক যিহেতু লোকছ CBO মোবাইল এপ্লিকেশ্যনটো এতিয়া NRLM এ বাধ্য কৰিব সকলোৰে বাবে আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব ধন্যবাদ